মানুহৰ ভিৰ লাগিছে, ধোঁৱা ধোঁৱা লাগিছে, কি ঘটিছে? পাক ওলাইছে পাক। আতংকৰ সৃষ্টি কৰা বাঘ সোমাল গঁৰালত যোৰহাটৰ উপকণ্ঠৰ ৰূপৰ গৰুমৰাত আতংক বিয়পোৱা নাহৰ পুতুকী বাঘটোক শনিবাৰে পুৱা পিঞ্জৰাবদ্ধ কৰিলে বন বিভাগে। তাকে চাবলৈ লাগিল ৰাইজৰ হেতাও পৰা। যোৰহাটৰ ওপৰ গৰুমৰা গাঁৱত নাহৰ পুতুকীটোৱে বিগত কেইটামান দিনত কেইবাটাও গৰু ছাগলীক আক্ৰমণ কৰি নিধন কৰিছিল, আহত হৈছিল মানুহো। নাহৰ পুতুকীটো পিঞ্জৰাবদ্ধ হোৱাত সকাহ লাভ কৰিছে অঞ্চলবাসীয়ে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।